এটা বিশেষ বিষয় লৈ এই কথাখিনি ক'ব খুজিছোঁ বিষয়টো বিয়াৰ জোৰোণৰ গহনা আৰু যৌতুক সম্পৰ্কীয় বিষয়টো বিষয়ত মাত মতাৰ প্ৰয়োজন বুলি বহু আগতেই ভাবিছিলোঁ কিন্তু যোৱা কিছুদিনত নিজৰ বিয়াৰ যা যোগাৰবোৰ কৰোঁতে এই প্ৰয়োজনীয়তা কিমান বেছি এইটো মৰ্মে মৰ্মে উপলব্ধি কৰিলোঁ তথাপিতো এটা বিশেষ দিনলৈ ৰৈ যোৱাটো আটাইতকৈ শুদ্ধ হ'ব বুলি ভাবিলোঁ সেই দিন হ'ল মোৰ জোৰোণ জোৰোণ পাৰ হৈ যোৱাৰ পাছত সেইবাবে এই কথাখিনি ক'ব খুজিছো যিদিনা বিয়াৰ যা যোগাৰৰ আৰম্ভণিতে কৈছিলো যে বিয়াত দুটা বস্তু মই মানি ৰাখিব খোজো এটা হৈ গল বিয়াৰ জোৰোণত মোক দৰা ঘৰৰ পৰা সোণৰ গহনা নালাগে আৰু মই যেতিয়া দৰা ঘৰলৈ যাম তেতিয়াহ'লে মই ছোৱালীজনী যাম আৰু যিকেইটা বস্তু মোৰ যাৱতীয় সা সামগ্ৰী মই সদায় লগতে লৈ ঘূৰি ফুৰোঁ সেইকেইটা সামগ্ৰীহে লৈ যাম বিয়াৰ নামত ছোৱালীজনীৰ লগত অন্যান্য যাৱতীয় আচবাব সা সামগ্ৰী যিবোৰ আমি দৰাঘৰত গৈ ছোৱালীজনীৰ প্ৰয়োজন বুলি ভাবি এক্সট্ৰাকৈ দি পঠাওঁ সেই বস্তুবোৰ লৈ নাযাওঁ দৰাঘৰে মানি লৈছিল বস্তুবোৰ নালাগে বুলি কিন্তু সোণৰ গহনা নিনিও বুলি মানি লোৱা নাছিল ঠিক একেদৰে মোৰ ঘৰেও মানি লৈছিল যে সোণৰ গহনা নহলেও হব বাৰু কিন্তু তোৰ যাৱতীয় সা সামগ্ৰীবোৰ আমি দিমেই গতিকে আল্টিমেটলি মই যিদৰে যিমান সহজ বুলি ভাবিছিলো আচলতে পৰিৱৰ্তন এটা অনাটো সিমান সহজ যুঁজ এখন মোৰ বাবে হৈ থকা নাছিল বহু সময়ত আমি এনেকুৱা কিছুমান কাম এইবাবেই কৰো আহ কাৰণ আমি ভাবো মানুহে কি কব এই জোৰোণৰ দিনা দৰাঘৰৰ মানুহবোৰ যদি আহে ছোৱালীক যদি সোণৰ অলংকাৰ কেইপদ নিপিন্ধাই দামী দামী কাপোৰবোৰ যদি নিদিয়ে তেতিয়াহ'লে দৰাঘৰে ভাবে যে আহ ছোৱালীৰ ঘৰৰ যিবোৰ মানুহ ছোৱালীৰ গাওঁ অঞ্চলৰ যিবোৰ মানুহ বহি থাকিব সেইদিনা সেই মানুহবোৰে কি কব যিখিনি মানুহে আ অলংকাৰ কাপোৰ চাবলৈ আহিব তেওঁলোকেতো ঠাট্টা কৰিব মনে মনে ফুচফুচাব কথা পাতিব ঔৱাই ছোৱালীজনীক গহনা কেইপদো নিদিলে সোণৰ অলংকাৰে কেইপদো নিদিলে এই প্ৰশ্নটোৰ এই ঠাট্টাৰ সন্মুখীন হ'ব বুলিয়েই ল'ৰা ঘৰৰ মানুহে প্ৰয়োজনতকৈ বহু সময়ত বহুত বস্তু দিয়ে আৰু আজিকালি আমি চেলিব্ৰেটীৰ বিয়াবোৰতো দেখিছোৱেই এক্সট্ৰা বেঙেন বিয়াসমূহ দেখি খৰচ কৰাৰ প্ৰয়োজনটো আগতকৈ বহুত বেছি বাঢ়ি গৈছে কিন্তু চেলিব্ৰেটীৰ বিয়াসমূহত বহুত বস্তু স্পনচাৰ্ড থাকে তেওঁলোকৰ খৰচতকৈ বেছি আহ অন্য়ান্য় মানুহে বহু সামগ্ৰী নিজৰ প্ৰমোচনৰ বাবে দিয়ে গতিকে আমি দেখা কথাবোৰ সদায় সঁচা নহয় ঠিক একেদৰে মোৰ ঘৰৰ মানুহে মোক বাৰে বাৰে প্ৰশ্ন কৰিলে যে ছোৱালীজনী যেতিয়া আমি লৈ যাম থবলৈ যাম তেতিয়া যদি আহ ছোৱালীজনীৰ শুৱনি কথাটো খালী হৈ থাকে আমাৰতো গৈ বিৰাট লাজ লাগিব আমাৰ আত্মসন্মানৰ কথা আছে বিচনাখন যদি নাথাকে ছোৱালীজনী বিয়াৰ পাছত কিহত শুব ছোৱালীজনী পুৰণা বিচনা এখনত শুব নাপায় অন্তত একো নহ'লেও আলনা এডাল লাগিব একো নহ'লেও আলমিৰা এটা লাগিব মোক চাবলৈ নতুন আৰ্চি এখন লাগিব বিচনা এখন লাগিব এইখিনি বস্তুটো মিনিমাম লাগিবই মোৰ উত্তৰ আছিল মই বিয়া হোৱাৰ আগতোতো ল'ৰাজন ঘৰত থাকে তেওঁ নিশ্চয় কাপোৰ থবলৈ কিবা আছে মই বিয়া হোৱাৰ আগতেতো ল'ৰাজন ঘৰখনত শুৱে নিশ্চয় শুবলৈ বিচনাখন আছে গতিকে মই বিয়া হোৱাৰ পাছতো তেওঁলোকে মোক যিদৰে ৰাখিব মই সেইদৰেই থাকিম বিচনা নতুনেই হওক বা পুৰণাই হওঁক সেই বিচনাখনেই তেওঁলোকৰ মৰম সেই আলমাৰিটোৱে সেই বস্তুখিনিয়ে তেওঁলোকৰ মৰম জানো নিৰ্ণয় কৰিব পাৰিব নিজৰ ল'ৰাজন নিজৰ ঘৰত থকা মানুহকেইজন যিদৰে আছে ময়ো তোক সেইদৰেই থাকিলেই হ'ল তেতিয়াহে মোৰ সেইখন নিজৰ ঘৰ হ'ব